नमस्कार एसामी चेनेल यूट्यूब चेनेल आपनालोक सकलके स्वागतम जनाइछो मै मजिद बन्धुसकल पलकते चावाहक आजि सन्ध्यार सातटा गुरुत्वपूर्ण खबर। प्रथमटो खबर राज्य कोपाज्य बटद्रकांड जड़ित जहिरुल इस्लाम आरु उमर फारूक नामर आरु दुजनक ग्रेप्तार आरक्षीर शीघ्र पुनर चलिब पारे उच्छेद। बटद्रकांड जड़ित आन दुजन अभियुक्त ग्रेप्तार करिछे नगाव आरक्षीये। बुधवार निशा नगा आरक्षीये सालनाबाड़ी और हाइडुबीत अभियान चलाई उमर फारूक और जहिरुल इस्लामक ग्रेप्तार करिछे। आरक्षीर हाथ थका भिडिओ फुटेजर भित्तित दुवके इतिम्य बटद्र आरक्षीये चिनाक्त करिछे। जवा 21 मेत बटद्र थाना आक्रमण घटन दुव जड़ित आछिल। आनहाते शीघ्र बटद्रार विभिन्न स्थान प्रहरण उच्छेद अभियान चलार सम्भावना आछे। बटद्रार बहु स्थान सरकारी भूमि बेदखल हर तथ्य नगाव जिला प्रशासन हाथ आसिल जदिव विगत समय जिला प्रशासन एक क्षेत्र कोनो व्यवस्था लोवा नासिल। पिछे बटद्र आरक्षी थाना हुआ आक्रमण पिछते तत्पर हो पड़े नगाव जिला प्रशासन। शीघ्र बटद्र हाइडुबीके धरी विभिन्न स्थान जिला प्रशासन उच्छेद चलो प्राय निश्चित हो पड़े। परवर्ती खबर एक फटोखन आपनलोके भालदरे मन करक। এই ফটোখনত থকা মহিলাগৰাকী কোনো সাধাৰণ মহিলা নহয়। এই মহিলাগৰাকী হৈছে এগৰাকী আইএছ বিষয়া। আপোনাক নকলে হয়তো আপুনি বিশ্বাস কৰিবলৈ টান পাব যে এই মহিলাগৰাকী এগৰাকী আইএছ বিষয়া আৰু এই মহিলাগৰাকী হৈছে অসমৰ এখন জিলাৰ জিলা উপায়ুক্ত। বান বিধ্বস্ত এলেকাত বোকা পানী গছকি নিজৰ কৰ্তব্য পালন কৰি চৰ্চাত এইগৰাকী জিলা উপায়ুক্ত। ৰেড কাৰ্পেটত নহয় বোকাত খোজকাঢ়ি চৰ্চাত এগৰাকী জিলা উপায়ুক্ত। শেহতীয়াভাৱে সামাজিক মাধ্যমত বিশেষ চৰ্চা লাভ কৰিছে এইগৰাকী জিলা উপায়ুক্তই। উপায়ুক্তগৰাকী হৈছে কাছাৰৰ জিলা উপায়ুক্ত কীৰ্তি জাল্লি। বান বিধ্বস্ত এলেকাত কীৰ্তি জাল্লি অতি সাধাৰণভাৱে জনতাৰ সেৱাত ব্যস্ত হৈ পৰা কেইখনমান ফটো বৰ্তমান সময়ত সামাজিক মাধ্যমত ভাইৰেল হৈ পৰিছে। খালি ভৰিৰে বোকা পানীৰ মাজৰে খোজকাঢ়ি বন্যাত্যৰ খবৰ লোৱা ফটোৱে ফেচবুকত চৰ্চা লাভ কৰিছে। এগৰাকী জিলা উপায়ুক্ত হোৱাৰ পিছতে তেওঁৰ সাধাৰণ ব্যৱহাৰে সকলোৰে মন জয় কৰিছে। যেন সাধাৰণ হৈ অসাধাৰণ ব্যক্তিত্বৰ অধিকাৰী তেওঁ। সঁচা অৰ্থত অসামৰিক প্ৰশাসনিক বিষয়া হিচাপে দায়িত্ব সম্পাদন কৰা কীৰ্তি জাল্লিক এতিয়া সকলোৱে প্ৰশংসাৰে উপচাই পেলাইছে। উল্লেখযোগ্য যে এইগৰাকী ভাৰতীয় প্ৰশাসনিক সেৱাৰ বিষয়াই কৰোণা মহামাৰীৰ সময়তো নিজৰ বিবাহৰ বাবেও এদিনৰো ছুটি লোৱা নাছিল। বৰঞ্চ দৰাক চৰকাৰী কোৱাৰ্টাৰলৈকে মাতি আনি বিয়াত বহিছিল। আনকি বিবাহৰ সময়ত আন্তঃৰাজ্যিক যাতায়াত বন্ধ হৈ থকাৰ বাবে পিতৃ-মাতৃৰ আশীৰ্বাদৰ পৰাও বঞ্চিত হৈছিল। পৰৱৰ্তী খবৰ ৰাজ্যত আকৌ হ'ব শিক্ষক নিযুক্তি। প্ৰতিখন চাহ বাগিচা আদৰ্শ বিদ্যালয়ত 8জনকৈ শিক্ষক নিযুক্তি দিয়াৰ কথা ঘোষণা ৰাজ্যৰ শিক্ষামন্ত্ৰী ডক্টৰ অনুজ পেগুৰ। চৰকাৰে নিৰ্মাণ কৰা চাহ বাগিচাৰ বিদ্যালয়সমূহলৈ ছাত্ৰ ছাত্ৰীৰ সঁহাৰি অভূতপূৰ্ব আৰু প্ৰতিখন বিদ্যালয়ত 8জনকৈ শিক্ষক নিযুক্তি দিয়া হ'ব। শিৱসাগৰ জিলাৰ আমগুৰিত বৃহস্পতিবাৰে চাহ বাগিচা আদৰ্শ বিদ্যালয় মুকলি কৰি এই কথা সদৰি কৰে শিক্ষামন্ত্ৰী ডক্টৰ অনুজ পেগুৱে। দীৰ্ঘদিন ধৰি বাগিচাত কৰ্মৰত শ্ৰমিকসকল প্ৰাপ্যৰ পৰা বঞ্চিত হৈ আছিল। উন্নয়ন শিক্ষা স্বাস্থ্যৰ কথা কৈ আহিলে কেৱল কোম্পানীক দোষাৰোপ কৰা হৈছিল। কেৱল নিৰ্বাচনৰ সময়ত ভোট বেংক হিচাপে ব্যৱহাৰ কৰিছিল ৰাজনৈতিক দলসমূহে। শিৱসাগৰ জিলাৰ আমগুৰিত আমগুৰি চাহ বাগিচা আদৰ্শ উচ্চ মাধ্যমিক বিদ্যালয় মুকলি কৰি ভাষণ প্ৰসংগত এই মন্তব্য কৰে শিক্ষা তথা শিৱসাগৰ জিলাৰ অভিভাৱক মন্ত্ৰী ডক্টৰ ৰণুজ পেগুৱে। চাহ বাগিচাৰ শিক্ষাৰ প্ৰসাৰৰ বাবে বৰ্তমানৰ চৰকাৰখনে প্ৰথম পৰ্যায়ত 119খন বিদ্যালয়ৰ ভিতৰত 96খন বিদ্যালয় মুকলি কৰে। আনহাতে মন্ত্ৰীগৰাকীক উচ্চতৰ মাধ্যমিকৰ প্ৰথম বাৰ্ষিকৰ পৰীক্ষা আৰু ছাত্ৰ ছাত্ৰীসকলৰ ভৱিষ্যত সম্পৰ্কে প্ৰশ্ন কৰাত তেওঁ কয় যে কাউন্সিল এটা স্বায়ত্তশাসিত অনুষ্ঠান, তাৰ এজন চেয়াৰমেন থাকে। মই পোনপটীয়াকৈ তাৰ সৈতে জড়িত নহয়, মই এই সম্পৰ্কে খবৰ কৰিব লাগিব। শেহতীয়াকৈ উচ্চ ন্যায়ালয়ে 63 গ্ৰেচমাৰ্ক প্ৰাপ্তসকলৰ নিযুক্তিৰ ক্ষেত্ৰত বাধা আৰোপ কৰা প্ৰসংগত মন্ত্ৰীগৰাকীয়ে কয় যে যিসকল গ্ৰেচমাৰ্ক লাভ কৰা শিক্ষকে বৰ্তমান চাকৰি কৰি আছে তেওঁলোকৰ বাবে চৰকাৰে ন্যায়ালয়ত পুনৰ আবেদন জনাব। উচ্চ আৰু উচ্চতৰ মাধ্যমিক চূড়ান্ত পৰীক্ষাৰ ফলাফল সম্পৰ্কে প্ৰশ্ন কৰাত মন্ত্ৰীগৰাকীয়ে পুনৰ এই বিষয়টো কাউন্সিল আৰু সেৱাৰ দায়িত্বত আৰু তেওঁলোকে এই বিষয়ত সিদ্ধান্ত ল'ব বুলি জানিবলৈ দিয়ে। বন্ধুসকল, তাৰপিছৰ 4 নম্বৰ খবৰটো জনোৱাৰ আগতে আপোনালৈ এটা সৰু ৰিকুৱেষ্ট। যদি তেওঁলোকে এইটো ভিডিঅ'ত লাইক কৰা নাই তেন্তে প্লিজ এটা লাইক কৰি দিয়ক আৰু এনেকুৱা ধৰণৰ নতুন নতুন ভিডিঅ' পাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখক। পৰৱৰ্তী খবৰ
দেশৰ যৌনকৰ্মীসকলক লৈ উচ্চতম ন্যায়ালয়ৰ গুৰুত্বপূৰ্ণ ঘোষণা। আৰক্ষীয়ে যৌনকৰ্মীসকলক ভৰ্ৎসনাৰ পৰিৱৰ্তে সন্মান সহকাৰে ব্যৱহাৰ কৰিব লাগে। শেহতীয়াকৈ এই মন্তব্য কৰিছে দেশৰ উচ্চতম ন্যায়ালয়ে। যৌনকৰ্মীসকলৰ প্ৰতি আৰক্ষীয়ে কৰা ব্যৱহাৰ সম্পৰ্কত মন্তব্য প্ৰকাশ কৰিছে দেশৰ উচ্চতম ন্যায়ালয়ে। আৰক্ষীয়ে যৌনকৰ্মীসকলক সন্মান সহকাৰে ব্যৱহাৰ কৰিব লাগে, তেওঁলোকক ভৰ্ৎসনা কৰিব নালাগে বুলি উচ্চতম ন্যায়ালয়ে নিজৰ মন্তব্যত কয়। আৰক্ষীয়ে যৌনকৰ্মীসকলক সন্মান সহকাৰে ব্যৱহাৰ কৰিব লাগে, তেওঁলোকক শাৰীৰিক আৰু মানসিকভাৱে নিৰ্যাতন চলাব নালাগে। উচ্চতম ন্যায়ালয়ে এইদৰে কয়, দেশৰ সংবিধানক অন্যান্য নাগৰিকসকলক প্ৰদান কৰি অহা সকলো ধৰণৰ মানৱ অধিকাৰ যৌনকৰ্মীসকলক আৰু তেওঁলোকৰ সন্তানসকলকো প্ৰদান কৰিছে বুলি নিজৰ মন্তব্যত উচ্চতম ন্যায়ালয়ে কয়। যৌনবৃত্তিৰ সৈতে লিপ্ত হৈ থকাৰ বাবেই আৰক্ষীয়ে বেয়া ব্যৱহাৰ কৰাৰ ফলত যাতে যৌনকৰ্মীসকলে কোনো ধৰণৰ হিংসাত্মক কাৰ্যকলাপৰ সৈতে জড়িত নহয় তাৰ প্ৰতি প্ৰশাসনে দৃষ্টি নিবদ্ধ কৰা উচিত বুলিও উচ্চতম ন্যায়ালয়ে লগতে কয়। যৌনকৰ্মীক আৰক্ষীয়ে বেয়া ব্যৱহাৰ কৰা সম্পৰ্কত উচ্চতম ন্যায়ালয়ত দাখিল কৰা এক গোচৰৰ শুনানিত উচ্চতম ন্যায়ালয়ৰ বিচাৰপীঠে এইদৰে মন্তব্য কৰে। পৰৱৰ্তী খবৰ, মাদ্ৰাছা শিক্ষা বন্ধ কৰাক লৈ ৰাজ্যজুৰি অব্যাহত আছে বিতৰ্ক। এই সন্দৰ্ভত পুনৰ মন্তব্য প্ৰকাশ কৰিছে AIUDFৰ বিধায়ক ৰফিকুল ইছলামে। ৰফিকুল ইছলামে মন্তব্য কৰি কয় যে আজিও দেশৰ বাবে তেজ দিব লাগিলে মাদ্ৰাছাত পঢ়াসকলে সকলোতকৈ আগত দিব। মাদ্ৰাছা শব্দটো বিলুপ্ত হ'ব লাগে বুলি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কৰা মন্তব্যক উভতি ধৰিছে জনিয়াৰ বিধায়ক ৰফিকুল ইছলামে। ৰফিকুল ইছলামে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ হাতত ক্ষমতা আছে কাৰণেই দাদাগিৰি কৰি চৰকাৰী মাদ্ৰাছা বন্ধ কৰাব পাৰিছে বুলি সমালোচনা কৰে। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই চৰকাৰী মাদ্ৰাছা বন্ধ কৰিলেও কিন্তু বেচৰকাৰী মাদ্ৰাছা বন্ধ কৰিব নোৱাৰে বুলি বিধায়কগৰাকীয়ে মত প্ৰকাশ কৰে। এটা সময়ত ব্ৰিটিছেও মাদ্ৰাছা বন্ধ কৰিব পৰা নাছিল। ব্ৰিটিছৰ বিৰুদ্ধে বেছিকৈ মাদ্ৰাছাৰ জন্মহে হৈছিল আৰু সেই মাদ্ৰাছাৰ পৰা স্বাধীনতা যুদ্ধৰ সেনানী ওলাইছিল। আজিও দেশৰ কাৰণে তেজ দিব লাগিলে মাদ্ৰাছাত পঢ়াসকলে আগত দিব, ৰফিকুল ইছলামে এইদৰে কয়। আৰএছএছক সন্তুষ্ট কৰিবলৈ হিমন্ত বিশ্ব শৰ্মাই প্ৰদান কৰা বক্তব্যক অন্যান্য ৰাজ্যৰ বৈদিক মহলেও নিন্দা কৰিছে বুলি ৰফিকুল ইছলামে লগতে উল্লেখ কৰে। আনহাতে মাদ্ৰাছাত পঢ়িলে ডাক্তৰ ইঞ্জিনিয়াৰ হ'ব নোৱাৰাটো হিমন্ত বিশ্ব শৰ্মাৰ ভুল ধাৰণা বুলিও দুহাৰে জনিয়াৰ বিধায়ক ৰফিকুল ইছলামে। পৰৱৰ্তী খবৰ, ৰাজ্যত পুনৰ এনকাউণ্টাৰ। এইবাৰ কোকৰাঝাৰৰ চালাকাটিত এনকাউণ্টাৰ। আৰক্ষীৰ গুলীত আহত হ'ল ধৰ্ষণকাণ্ডত অভিযুক্ত আফৰুদ্দিন নামৰ এগৰাকী ব্যক্তি। কোকৰাঝাৰৰ চালাকাটিত নিশা এনকাউণ্টাৰ। আৰক্ষীৰ গুলীচালনাত আহত হয় আফৰুদ্দিন নামৰ এজন ধৰ্ষণকাণ্ডত অভিযুক্ত যুৱক। 23 মে'ৰ সন্ধিয়া চালাকাটিৰ ঢলমৰা অঞ্চলত সংঘটিত দলবদ্ধ ধৰ্ষণৰ সৈতে জড়িত আছিল আফৰুদ্দিন। আৰক্ষীৰ পিষ্টলকাৰী পলায়নৰ চেষ্টা চলাওঁতেই গুলীচালনা কৰে আৰক্ষীয়ে। গুলীবিদ্ধ আফৰুদ্দিন সম্প্ৰতি কোকৰাঝাৰ RNB অসামৰিক চিকিৎসালয়ত চিকিৎসাধীন হৈ আছে। পৰৱৰ্তী খবৰ, কাশ্মীৰত পুনৰ সন্ত্ৰাসবাদী আক্ৰমণ। এইবাৰ কাশ্মীৰত সন্ত্ৰাসবাদীয়ে গুলীয়াই হত্যা কৰিলে এইগৰাকী অভিনেত্ৰী, লগতে আহত হৈছে অভিনেত্ৰীগৰাকীৰ কণমানি ভতিজা। বুধবাৰে সন্ধিয়া মধ্য কাশ্মীৰৰ বাডগাম জিলাৰ চাদুৰাৰ হিচৰু অঞ্চলত সন্ত্ৰাসবাদীয়ে গুলীচালনা কৰি এগৰাকী টেলিভিছন অভিনেত্ৰীক হত্যা কৰাৰ লগতে এই আক্ৰমণত তেওঁৰ ভতিজাক আহত হয়। সন্ধিয়া প্ৰায় 7:55 ঘৰৰ বাহিৰত গুলীয়াই হত্যা কৰা হয় অমৃত ভাট নামৰ অভিনেত্ৰীগৰাকীক। আমৰিণৰ কণমানি 10 বছৰীয়া ভতিজাকৰ বাহুত গুলী লাগি আঘাতপ্ৰাপ্ত হয় যদিও তেওঁৰ অৱস্থা সুস্থিৰ বুলি জানিব পৰা গৈছে। এই আক্ৰমণৰ আঁৰত সন্ত্ৰাসবাদী সংগঠন লস্কৰ ই তৈবা জড়িত আছে বুলি জম্মু কাশ্মীৰ আৰক্ষীয়ে সন্দেহ কৰিছে। টিকটকত ভিডিঅ' আপলোড কৰা আঘাতপ্ৰাপ্ত অমৰিণক ততাতৈয়াকৈ ওচৰৰ এখন চিকিৎসালয়লৈ প্ৰেৰণ কৰা হয় য'ত তেওঁ মৃত্যুৰ মুখত পৰে। নিষিদ্ধ ঘোষিত সন্ত্ৰাসবাদী সংগঠন লস্কৰ ই তৈবাৰ 3টা সন্ত্ৰাসবাদী জড়িত আছিল এই জঘন্য সন্ত্ৰাসবাদী কাণ্ডত। এলেকাটো ঘেৰাও কৰি তালাচী আৰম্ভ কৰা হৈছে। গোচৰ পঞ্জীয়ন আৰু তদন্ত আৰম্ভ কৰা হৈছে।